নমস্কার ডক্টর রেইনিজ হেলদি ওয়ে লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আশা কৰো আপোনালোক নিশ্চয় ভালে আছে। আমাৰ সৰু সৰু কিছুমান বেমাৰৰ চিকিৎসা ঘৰত থকা কিছুমান সাধাৰণ বস্তুৰে আমি কৰিব পাৰোঁ। ককা আইতাৰ দিনৰ পৰা চলি অহা এই দিহাবিলাকে আমাক যথেষ্ট সহায় কৰে, কিন্তু কেতিয়াবা আমি পাহৰি যাওঁ। সেইকাৰণে মই ভাবিলোঁ আজি আপোনালোকক এই দিহাবোৰ অকণমান মনত পেলাই দিওঁ, যাতে এই সময়ত আপোনালোকে নিজৰ স্বাস্থ্যৰ যত্ন ল'ব পাৰে। শীতকালত এনেও আমাৰ কিবাকিবি অসুখ বিসুখ সঘনাই হৈ থাকে, তেতিয়া যদি আমি এনেকুৱা সাধাৰণ বস্তুৰে নিজৰ যত্ন লওঁ তেন্তে আমি সকলো নিশ্চয় উপকৃত হ'ব পাৰিম। পাকঘৰত থকা বা আমাৰ ঘৰত থকা এনেকুৱা সাধাৰণ বস্তুবোৰ কি কি হয় আৰু এইবোৰ ঘৰুৱা দিহাত কেনেকৈ ব্যৱহাৰ কৰিব পাৰি, সেইটো হৈছে আজিৰ ভিডিঅ'টোৰ বিষয়। আপোনালোকে যদি আজিৰ ভিডিঅ'টো চাই ভাল পায় শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া ভিডিঅ'টো দেৰি নকৰোঁ, আৰম্ভ কৰোঁ আহক। শীতকালৰ বিভিন্ন ৰোগৰ ঘৰুৱা দিহাত ককা এটাৰ দিনৰ পৰা ব্যৱহাৰ কৰি অহা এবিধ মছলা হৈছে আদা। আমাৰ সকলোৰে এটা ধাৰণা আছে যে জ্বৰ কাহ চৰ্দি আদি হ'লেহে আমি আদা খাব লাগে বা আদাৰ ঘৰুৱা দিহা ব্যৱহাৰ কৰিব লাগে, কিন্তু সেইটো কথা নহয়। আপুনি যদি আপোনাৰ এক্সট্ৰা ফেটখিনি কমাব খুজিছে, ওজন কমাব খুজিছে, তেন্তে আপোনাৰ বাবেও আদা হৈছে উপকাৰী। কেনেকৈ খাব লাগে সেইটো মই আপোনালোকক আজিৰ ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম। দুই এটা ঘৰুৱা দিহা আপোনালোকক দিম, কিন্তু তাৰ আগতে অলপমান জানি লওঁ আহক আদা আমাৰ আয়ুৰ্বেদত কেনেকৈ ব্যৱহাৰ হয়। কেঁচা আদাতকৈ শুকান আদাহে আয়ুৰ্বেদত বেছিকৈ ব্যৱহাৰ কৰা হয়, কাৰণ শুকান আদাৰ ঔষধি গুণটো আটাইতকৈ বেছি হয়। শুকান আদাক আয়ুৰ্বেদত কোৱা হয় চুণ্ঠি, পিপলি আৰু ক'লা জালুক। এই তিনিটাৰ সমপৰিমাণ বা সমপৰিমাণৰ মিশ্ৰণক কোৱা হয় ত্ৰিকোটো। এই ত্ৰিকোটো আয়ুৰ্বেদত বিভিন্ন ৰোগৰ চিকিৎসাত ব্যৱহাৰ কৰা হয়। ত্ৰিকোটোৱে আমাৰ পেটৰ বিভিন্ন সমস্যা নিৰাময় কৰে বা উপশম কৰে আৰু আমাৰ দেহৰ অতিৰিক্ত চৰ্বি কমোৱাতো ত্ৰিকোটোৱে সহায় কৰে। ভোক নলগা বা খাবলৈ মন নোযোৱা, খালেও ভালদৰে হজম নোহোৱা আৰু গেছৰ সমস্যা, এই সমস্যাবোৰ আমাৰ প্ৰায়বিলাক মানুহৰে থকা দেখা যায়। এই ক্ষেত্ৰত আদাৰ দুটা ফলপ্ৰসূ ঘৰুৱা দিহা আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। প্ৰথম দিহাটোত আপোনালোকে কেঁচা আদাৰ লগত এচুকুত ক'লা নিমখ মিহলাই ভাত খোৱাৰ আধা ঘণ্টামান আগত চুবাই খাব আৰু আপোনালোকে নিশ্চয় আৰাম পাব। আৰু দুই নম্বৰ দিহাটোত আপোনালোকে এচামুচ আদাৰ ৰসৰ লগত একচামুচ পদিনা ৰস মিহলাই তাত অকণমান ক'লা নিমখ দি খাবচোন, আপোনালোকে সকলোৱে নিশ্চয় যথেষ্ট উপকৃত হ'ব। এই দিহাবোৰ আপোনালোকে যদি ব্যৱহাৰ কৰি আছে তেন্তে মোক কমেণ্ট কৰি প্লিজ জনাব, আৰু যদি আপোনালোকে কিছুমান নতুন দিহা জানে তেন্তে সেইটো আপোনালোকে কমেণ্ট কৰি জনাব। জ্বৰ কাহ চৰ্দি আদিত মহ ঔষধৰ দৰে কাম কৰা আৰু কোভিডৰ সময়ত জনপ্ৰিয়তা লাভ কৰা এবিধ বনৌষধি চাহ হৈছে জিঞ্জাৰ টি বা আদাৰ চাহ। আজিৰ ভিডিঅ'টোত মই দুটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। প্ৰথম ৰেচিপিটোৰ বাবে আপোনালোকে এডোখৰ আদা ভালদৰে চাফা কৰি লওক আৰু অকণমান সৰু সৰুকৈ কুটি ডেৰ কাপমান পানীত কম জুইত আপোনালোকে 5 মিনিটমান উতলিবলৈ দিয়ক। তাৰপিছত আপোনালোকে নমাই ৰাখি অলপমান ঠাণ্ডা হোৱাৰ পিছত চেকনিৰে চেকি ল'ব আৰু তাত অকণমান নেমু ৰস আৰু মৌজোল দি ৰেগুলাৰ আপোনালোকে চাহ হিচাপে খাব পাৰে। জিঞ্জাৰ টিৰ 2 নম্বৰ ৰেচিপিটোৰ বাবে এডোখৰ আদা ভালদৰে মিহিকৈ কুটি লওক আৰু একাপ পানীত সেই মিহিকৈ কুটি লোৱা আদাখিনি দিয়ক। তাৰ লগত এডোখৰ ডালচেনি, 2 ডোখৰ লং, 3 জালুক ভালকৈ খুন্দি মিহলাই দিয়ক। আধা চামুচ হালধিৰ গুড়ি দিয়ক আৰু গোটেইখিনি মিশ্ৰণ আপোনালোকে 5 মিনিটমান কম জুইত উতলিবলৈ দিয়ক। তাৰপিছত গেছৰ পৰা নমাই থ'ব। তাৰপিছত আপোনালোকে চেকনিৰে চেকি অলপমান ঠাণ্ডা হোৱাৰ পিছত 1 চামুচ মৌ জোল দি চাহ হিচাপে খাব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, গৰম হৈ থাকোঁতে মৌ মিহলাই নিদিব, কাৰণ আয়ুৰ্বেদ মতে মৌ জোল গৰম কৰি খালে বেয়া হয়। দেহৰ এক্সট্ৰা ফেটখিনি কমাই আপুনি নিজকে যদি ফিট ৰাখিব খুজিছে তেন্তে আদাৰ দুটা ৰেচিপি আপোনালোকে ট্ৰাই কৰি চাব পাৰে। প্ৰথম ৰেচিপিটো একেবাৰে সহজ, 1 ইঞ্চমান জোখৰ আদা আপোনালোকে মিহি মিহিকৈ কুটি লওক। তাত আপোনালোকে একাপ উতলা পানী দি দিয়ক আৰু এখন ঢাকোনেৰে আপোনালোকে 30 মিনিটমান ঢাকি ৰাখক আৰু সেই পানীখিনি আপোনালোকে তাৰপিছত চেকনিৰে চেকি লৈ চাহৰ নিচিনাকৈ ৰাতিপুৱা খালী পেটতো খাব পাৰে, নাইবা আপোনালোকে দিনত যিকোনো সময়ত খাদ্য খোৱাৰ 1 ঘণ্টামানৰ আগত খাব পাৰে। ৰেগুলাৰ যদি আপোনালোকে এনেকৈ কিছুদিন খায় তেন্তে আপোনালোকৰ ৱেইট লছতে নিশ্চয় সহায় কৰিব বা আপোনালোকৰ চৰ্বিখিনি বাৰ্ণ হোৱাতে নিশ্চয় সহায় কৰিব। শুকান আদাৰ গুড়ি, হালধিৰ গুড়ি আৰু ডালচেনিৰ গুড়ি এই 3টা সমপৰিমাণত লৈ আপোনালোকে বটল এটাত ভৰাই থ'ব আৰু তাৰে 1/2 চামুচ একাপ গৰম পানীৰ লগত মিহলাই আপোনালোকে ব্ৰেকফাষ্ট খোৱাৰ 1 ঘণ্টামানৰ আগত যদি ৰেগুলাৰ কিছুদিন খায় তেন্তে ই আপোনালোকৰ এক্সট্ৰা ফেট কমোৱাত নিশ্চয় সহায় কৰিব। এই ৰেচিপিটো যিসকলৰ গেছৰ সমস্যা আছে বা যিসকলৰ কনষ্টিপেশ্যনৰ সমস্যা আছে, পাইলছৰ সমস্যা আছে, তেওঁলোকে অকণমান খাওঁতে সাৱধান হ'ব লাগিব, কাৰণ কেতিয়াবা এইবিলাক সমস্যা হয়তো বাঢ়িব পাৰে। বাকী অন্যসকলে কিন্তু এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে, তেওঁলোক নিশ্চয় উপকৃত হ'ব।
শীতকাল বুলিয়ে নহয় বতৰ সলনি হলে আমাৰ প্ৰায়বিলাক মানুহৰে জ্বৰ কাহ সৰ্দি টনচিলাইটিস ফেৰিনজাইটিস এনেকুৱা কিছুমান বেমাৰ সঘনাই হৈ থাকে এই বেমাৰবিলাকত আমি মৌজুল খালে ভাল বুলি জানো বা বিভিন্ন ঘৰুৱা দিহাত হয়তো আপোনালোকে মৌজুল ব্যৱহাৰ কৰি থাকে এটা সহজ ঘৰুৱা দিহা আজি আপোনালোকক দিব খুজিছোঁ এই দিহাটোৰ বাবে আপোনালোকে এক চামুচ তুলসী পাতৰ ৰস এক চামুচ আদাৰ ৰস আৰু এক চামুচ শেৱালি ফুলৰ পাতৰ ৰসৰ লগত এক চামুচ মৌজুল মিহলাই দুপালি কৰক আৰু এপালিকৈ আপোনালোকে দৈনিক দুবাৰকৈ এসপ্তাহ দহ দিনমান যদি একেৰাহে খায় তেন্তে আপোনালোকে নিশ্চয় সুফল পাব অৱশ্যে শিশুসকলক এই দিহাটো আপোনালোকে নিদিব পাঁচ বছৰ তলৰ শিশুসকলক এই দিহাটো নিদিব কাৰণ শেৱালি ফুলৰ পাতৰ ৰসটো সকলো শিশুৱে হজম কৰিব নোৱাৰে আপোনালোকে শিশুসকলক খুৱাব খুজিলে আদা আৰু তুলসী পাতৰ ৰসৰ লগত মৌজুল মিহলাই তিনি চাৰিটোপালকৈ বা আধা চামুচমান এনেকৈ বয়স অনুসৰি দিব পাৰিব আমি খাই থকা এগিলাচ সাধাৰণ চৰবত যিয়ে পেটৰ বিভিন্ন সমস্যা ভাল কৰে স্কিনৰ বিভিন্ন সমস্যা ভাল কৰে আৰু ৱেইট লছতো সহায় কৰে সেই চৰবত গিলাচে হৈছে মৌ মিহলোৱা এগিলাচ নেমুৰ চৰবত যিসকলৰ কনষ্টিপেশ্যনৰ সমস্যা আছে পাইলছৰ সমস্যা আছে তেওঁলোকে কুহুমীয়া পানীৰ লগত মৌজুল আৰু নেমু ৰস দি যদি ৰেগুলাৰ খাদ্য খোৱাৰ এঘণ্টামানৰ আগত খোৱাৰ অভ্যাস কৰে তেওঁলোকৰ এই সমস্যাবিলাক নিশ্চয় ভাল হ'ব আৰু আপোনাৰ যদি ৱেইট লছ কৰিবলৈ মন আছে তেন্তে এই চৰবত গিলাচৰ লগত অকণমান আদাৰ ৰস মিহলাই যদি আপোনালোকে ৰেগুলাৰ খাদ্য খোৱাৰ এঘণ্টামানৰ আগত খোৱাৰ অভ্যাস কৰে তেন্তে আপোনালোক নিশ্চয় উপকৃত হ'ব গাঁও অঞ্চলত অতি সহজতে পোৱা এবিধ বন ঔষধি হৈছে কুহনী বন বা মাৰচাং কুহনী বনৰ গুটি আৰু পাত দুয়োটা যথেষ্ট ঔষধি গুণ সম্পন্ন হয় বহুতৰে বতৰ সলনি হ'লে টনচিলাইটিছ ফেৰিনজাইটিছ মুখৰ ভিতৰত ঘাঁ হয় ডিঙিৰ খচখচনি হয় এনেকুৱা সমস্যাবিলাকত আপোনালোকে কুহনী বনৰ গুটি কেইটামান মুখত লৈ যদি চুবাই থাকে কিছু সময় যদি চুবাই থাকে তেন্তে আপোনালোকৰ সমস্যা লাহে লাহে নিশ্চয় কমি যাব আৰু আপোনালোকে যদি ইচ্ছা কৰে তেন্তে কুহনী বনৰ আগ কেইটামান ভালদৰে থেতেলাই লওক আৰু এগিলাচ পানীত উতলাই সেই পানীখিনি চেকনিৰে চেকি গাৰ্গল হিচাপেও ব্যৱহাৰ কৰিব পাৰে যিসকলৰ গাম ব্লিডিঙৰ সমস্যা আছে পায়েৰিয়াৰ সমস্যা আছে তেওঁলোকে কুহনী বন আৰু পাত একেলগে ভালদৰে শুকুৱাই লৈ গুড়ি কৰি বটলত থ'ব পাৰে আৰু সেই গুড়িখিনি আপোনালোকে মাজে মাজে দাঁতৰ আলু বা গামছত মাছাজ কৰিব পাৰে বহুতো মানুহৰ মুখখন গোন্ধাই থকাৰ সমস্যা এটা থাকে কিছুমানৰ হয়তো দাঁতৰ আলুৰ পৰা তেজ ওলায় কিছুমানৰ হয়তো দাঁতৰ বিষ হয় ডিঙিৰ খচখচনি হ'ব পাৰে টনচিলাইটিছ ফেৰিনজাইটিছ মুখৰ ভিতৰত ঘাঁ হোৱাৰ সমস্যা এইবিলাক প্ৰায়বিলাক মানুহৰে থাকে বা মাজে সময়ে হয়তো হৈ থাকে তেন্তে আপোনালোকৰ বাবে আটাইতকৈ উত্তম বস্তু হৈছে লং লং যদি আপোনালোকে দৈনিক দুটাকৈ যদি মুখত লৈ চুপি থাকে তেন্তে মুখৰ এনেকুৱা সমস্যাবিলাক ভালেখিনি কমি যায় কিন্তু লং ডেইলি দুটাতকৈ বেছিকৈ খাব নালাগে বুলি কোৱা হয় কাৰণ কিছুমানৰ পেচাবৰ সমস্যা হয় পেটৰ সমস্যা হয় সেইকাৰণে লং বহুত ষ্ট্ৰং হয় আপোনালোকে ডেইলি দুটাতকৈ বেছিকৈ লং নেখাব এনেকৈ আমি ঘৰত থকা কিছুমান সাধাৰণ বস্তুৱে নিজৰ বেমাৰবিলাকৰ চিকিৎসা কৰিব পাৰোঁ আইতা ককাৰ দিহাবিলাক যদি আমি মানি চলোঁ তেন্তে আমি সকলো নিশ্চয় উপকৃত হ'ব পাৰিম আজি মই জনা কিছুমান কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আকৌ এনেকুৱা এটা ভিডিঅ' মই লৈ আহিম তেতিয়ালৈ আপোনালোকে এই ভিডিঅ'টো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ষ্টে হেলডি ষ্টে হেপ্পী